নমস্কাৰ সকলোকে স্বাগতম জানাইছো নিউজ 18 অসম নৰ্থ ইষ্টলৈ মই প্ৰীতি প্ৰিয়দৰ্শিনী বিগত 24 ঘণ্টাত কেইবাটাও ঘটনা কেইবাটাও প্ৰাকৃতিক দুৰ্যোগৰ ঘটনা কেৱল মাত্ৰ 24 ঘণ্টা বুলি কলেও ভুল হ'ব যোৱা কেইবাটাও বছৰত আমি দেখিছো যে প্ৰাকৃতিক দুৰ্যোগ সমগ্ৰ দেশতে বাঢ়িবলৈ ধৰিছে যদি আমি যোৱা 24 ঘণ্টাৰ কথা চাওঁ তেনেহলে আমি দেখিবলৈ পালো যে দেৱভূমি বুলি খ্যাত উত্তৰাখণ্ড তাৰ লগতে হিমাচল প্ৰদেশতো ক্লাউড বার্ষ্ট অৰ্থাৎ ডাৱৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে বহু লোক তাত আহত হৈছে বহু লোক কে নিজৰ প্ৰাণ হেৰুৱাইছে আৰু এতিয়াও বহু লোক সন্ধানহীন হৈ আছে এই ক্লাউড বার্ষ্ট অথবা ডাৱৰ বিস্ফোৰণৰ যি ঘটনা কি আসলে কেনেকৈ সংঘটিত হয় হে আমি জানিবলৈ চেষ্টা কৰিলোঁ কাৰণ আমি দেখিছো যে বিগত এটা বছৰত উত্তৰ পূৰ্বাঞ্চলৰ সিকিমতো তেনে ধৰণৰ ঘটনা ঘটিছে আৰু আমি জানিব পাৰিছোঁ যে এই যি বতাহ দ্ৰুতগতিত যোৱা বতাহ পৰ্বতাঞ্চলৰ ওপৰলৈ উঠি যায় যিহেতু মাটি গৰম হৈ পৰে সেইবাবে ওপৰলৈ পৰ্বতাঞ্চলৰ ওপৰলৈ যি বতাহ উঠি যায় সেই বতাহে সৃষ্টি কৰে ডাৱৰৰ আৰু তাৰ পিছত সেই ডাৱৰৰ পৰাই সৃষ্টি হয় ধাৰাহাৰ বৰষুণৰ যাৰ ফলত আমি এনেধৰণৰ ক্লাউড বার্ষ্ট অথবা ডাৱৰ বিস্ফোৰণৰ ঘটনা দেখিবলৈ পাওঁ যোৱা 24 ঘণ্টাৰ যদি মই আপোনালোকক তথ্য দিওঁ তেনেহলে হিমাচলত আমি দেখিলোঁ চিমলা কুল্লু মানালিত চাৰিজনে প্ৰাণ হেৰুৱালে তাৰ উপৰিও 50 জন এতিয়াও নিৰুদ্দিষ্ট হৈ আছে তেওঁলোকৰ কোনো সন্ধান লাভ কৰা নাই উত্তৰাখণ্ডত আমি দেখিলোঁ যে 5 জনে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে তাৰ মাজত 2 জন শিশু আৰু তাৰ লগতে আমি দেখিলোঁ প্ৰায় 200 দৰ্শনাৰ্থী কেদাৰনাথলৈ যোৱা দৰ্শনাৰ্থীও আচলতে এতিয়াও তাত আবদ্ধ হৈ আছে যদি আমি কেৱল ক্লাউড বার্ষ্টৰ কথা কওঁ বা ডাৱৰ বিস্ফোৰণৰ কথা কওঁ সেয়াই কেৱল নহয় আমি দেখিলোঁ যে যোৱা 24 ঘণ্টাত ৱাইনাডত সাংঘাতিক ডাঙৰ লেণ্ডশ্লাইড ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে য'ত 288 জন ইতিমধ্যে তেওঁলোকে প্ৰাণ হেৰুৱাইছে তাৰ লগতে 200 জন এতিয়াও আচলতে তেওঁলোকে সাংঘাতিকভাৱে আহত হৈছে আৰু তাৰ লগতে এতিয়াও 227 জন নিৰুদ্দিষ্ট হৈ আছে তেওঁলোকৰ কোনো সন্ধান লাভ কৰা নাই আৰু এই মৃত্যুৰ যি সংখ্যা সেয়া হয়তো আৰু অনাগত সময়ত বঢ়াৰ সম্ভাৱনা আছে যদি আমি এই কাৰণখিনিৰ কথা বিশ্লেষণ কৰিবলৈ যাওঁ ৱাইনাডত যি ঘটনা সংঘটিত হৈছে লেণ্ডশ্লাইড সংঘটিত হৈছে যেনেধৰণে উত্তৰাখণ্ড হিমাচলত আমি দেখিলোঁ যে ডাৱৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল তেনেহ'লে আমি দেখিছোঁ যে এই ভূমিস্খলনৰ কিন্তু বিভিন্ন কাৰণ আছে আৰু তাৰ ভিতৰত প্ৰধানকৈ যদি আমি দেখিবলৈ পাওঁ আমি চাবলৈ যাওঁ তেনে আমি দেখিছোঁ যে বনাঞ্চল বিনাশ বনাঞ্চল ধ্বংস কৰা এটা সাংঘাতিক ডাঙৰ কাৰণ হৈ পৰিলে ৱাইনাডৰ যি এই বৃহৎ ক্ষতি কৰা ক্ষতিকাৰক হৈ পৰা আমি দেখিলোঁ যি এই লেণ্ডশ্লাইড অথবা ভূমিস্খলনক য'ত আমি দেখিলোঁ যে ইমানখিনি লোকে আচলতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল বহু লোক এতিয়াও সন্ধানহীন হৈ আছে সাংঘাতিক ধৰণৰ ক্ষতি সাধন কৰিছে ইতিমধ্যে সমগ্ৰ দেশবাসীৰ বাবে এয়া এক দুখৰ বতৰা হিমাচলেই হওক উত্তৰাখণ্ডেই হওক অথবা ৱাইনাডেই হওক এয়া যদি আমি পিছলৈ ঘূৰি চাওঁ বিগত কেইবাটাও বছৰত বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগৰ ঘটনা আমি দেখিছোঁ আৰু চুবুৰীয়া ৰাজ্য ছিকিমৰ কথা ক'লোঁ মই ছিকিমত আমি দেখিছিলোঁ যে মংগন জিলাত 15 জুন 2024 সাংঘাতিক ডাঙৰ ক্লাউড বার্ষ্ট অথবা ডাৱৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিলে য'ত বহুত বেছি আচলতে যিসকল টুৰিষ্ট পৰ্যটক তেওঁলোক আবদ্ধ হৈ থাকিবলগীয়া হৈছিলে তাত বাৰশ টুৰিষ্ট আবদ্ধ হৈ থাকিবলগীয়া হৈছিলে 9 জনে প্ৰাণ হেৰুৱাইছিলে আৰু সাংঘাতিক ধৰণৰ আচলতে এটা পৰিস্থিতিৰ সৃষ্টি হৈছিলে ছিকিমত বহু দিন লাগিলে ছিকিমে সেই যি অৱস্থা তাৰ পৰা উদ্ধাৰ হ'বলৈ বহু সময় লাগিলে আকৌ যি তেওঁলোকৰ সচল অৱস্থা তালৈ ঘূৰি আহিবলৈ সুচল অৱস্থালৈ ঘূৰি আহিবলৈ আৰু একেধৰণৰ পৰিস্থিতি কিন্তু আমি ডিমা হাছাওতো দেখিছিলোঁ অসমৰ ডিমা হাছাও একেবাৰে কাষতে থকা ডিমা হাছাও গুৱাহাটীৰ পৰা মাত্ৰ কেইবাশ কিলোমিটাৰ দূৰত ডিমা হাছাও আমি দেখিলোঁ যে ডিমা হাছাওতো একেধৰণৰ ঘটনা যদিও বা আমি ক্লাউড বার্ষ্টৰ ঘটনা দেখা নাছিলোঁ কিন্তু সাংঘাতিক ধৰণৰ ভূমিস্খলন যেনেকৈ ৱাইনাডত দেখা পালোঁ ঠিক তেনেধৰণৰ ভূমিস্খলনৰ ঘটনা কিন্তু আমি 18 মে 2022 দেখিছিলোঁ যি 18 মে'ত আমি দেখিছিলোঁ বহু ৰেল যাত্ৰী তাত আবদ্ধ হৈ থাকিবলগীয়া হৈছিলে তেতিয়া সাংঘাতিক ধৰণৰ ভূমিস্খলনৰ ঘটনা
ডিমা হাসাউত দেখা গৈছিলে সেই বছৰ আসলে অসমত বানপানীও সাংঘাতিক ধৰণে হৈছিল আজি বানপানী আমাৰ যদিও বা প্ৰতি বছৰে আমি তেনে ধৰণৰ এটা পৰিস্থিতি পৰিবলগীয়া হয় প্ৰাকৃতিক দুৰ্যোগ বানপানী আমাক ক্ষতি কৰি থৈ যায় কিন্তু 2022ৰ বানপানীয়ে সাংঘাতিক ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিছিল যত আমি দেখিছিল ডিমা হাসাউত সাংঘাতিক ধৰণে ক্ষতি সাধন হৈছিলে বহু লোক তাত ক্ষতিগ্রস্ত হৈছিলে বিশেষকৈ পাঁচজন লোকে হাফলঙতে প্ৰাণ হেৰুৱাইছিলে কেৱল মাত্ৰ হাফলঙককেই কলে ভুল হ'ব সমগ্র ডিমা হাসাউত বহু লোকে প্ৰাণ হেৰুৱাইছিলে আৰু তাৰ লগতে 2200 তাত যি পৰ্যটক তালৈ অহা পেছেঞ্জাৰ তেওঁলোক আবদ্ধ হৈ থাকিবলগীয়া হৈছিলে আৰু যি ৰেল যাত্ৰা সেই ৰেল যাত্ৰা সম্পূৰ্ণৰূপে বহু মাহৰ বাবে ব্যাহত হৈ পৰিছিলে আৰু কোৱা হৈছিলে ইয়াৰ যদি কাৰণৰ কথা আমি আকৌ উপলব্ধি কৰোঁ যিহেতু আমি প্ৰাকৃতিক দুৰ্যোগসমূহৰ কি কাৰণ হ'ব পাৰে তাক আমি ঘূৰি গৈ আকৌ বিশ্লেষণ কৰাৰ এটা চেষ্টা কৰিছোঁ কিহৰ বাবে ইমান বেছিকৈ আচলতে ইয়াৰ সংখ্যা বাঢ়িবলৈ ধৰিছে তাক আমি ভাবি চোৱাৰ প্ৰয়োজন আছে আমি দেখিলোঁ যে আমি পঢ়িবলৈ পালোঁ আমি দেখিলোঁ যিসকল তাৰ তেওঁলোকে বিশ্লেষণ কৰিলে সেই সমগ্ৰ ঘটনাটোক তেওঁলোকে ক'লে যে হেফাজাৰ্ড মুভমেণ্ট আৰু এই যিটো অদ্ভুত ধৰণে কোনো ধৰণৰ বিচাৰ বিবেচনা নকৰাকৈ কোনো ধৰণৰ চাইণ্টিফিক কাৰণ বা চাইণ্টিফিক ধৰণ তেওঁলোকে বাছনি নকৰি ৰাস্তা বা ৰেলৰ যি পথ তেওঁলোকে বাছি লৈছে সাংঘাতিক ধৰণে মানুহৰ মাজত বসতি বেছি হ'বলৈ ধৰিছে পাহাৰসমূহত তাৰ বাবে আচলতে হাফলং ডিমা হাসাউৰ এই ঘটনা সংঘটিত হয় গতিকে আমি কাৰণসমূহ যদি ঘূৰি গৈ চাওঁ তেনেহ'লে দেখা পাওঁ যদিও বা ক্লাউডবাৰ্ষ্ট বা ডাৱৰ বিস্ফোৰণৰ যিবোৰ ঘটনা সেইবোৰ খুব আগতীয়াকৈ আমি আচলতে ক'ব পৰা নাযায় তাৰ অনুমান কৰিব পৰা নাযায় কিন্তু এই যে যিধৰণে ভূমি বা মাটি গৰম হৈ পৰাৰ বাবে যি বায়ু ওপৰলৈ উঠি যায় পৰ্বতাঞ্চলত তাৰ পৰাই সৃষ্টি হয় ক্লাউডৰ তাত ডাৱৰৰ সৃষ্টি হয় তাৰ পৰাই সাংঘাতিক ধৰণৰ ধাৰাসাৰ বৰষুণ হয় বৃষ্টি হয় আৰু তাৰ পিছতে আৰম্ভ হয় ক্লাউড বাৰ্ষ্ট হঠাতে বৰ আচৰিত ধৰণৰ এটা আচলতে আমাৰ বাবে সাংঘাতিক ধৰণৰ দুৰ্যোগ লৈ আনে এই ক্লাউড বাৰ্ষ্টে কিন্তু এনেধৰণৰ ঘটনাবিলাকৰ লগত জড়িত হৈ আছে আমাৰ মানৱ জীৱনৰ কিছু কাৰ্যও কাৰণ আমি দেখিছোঁ যে ডিমা হাসাও বা ৱাইনাডত যেনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগৰ ঘটনা ঘটিছে সাংঘাতিক ধৰণৰ লেণ্ডশ্লাইড ঘটিছে তাত কিন্তু একথাই কোৱা হৈছে যে বনাঞ্চল ধ্বংস এটা সাংঘাতিক ধৰণৰ কাৰণ এই এনেধৰণৰ ভূমিস্খলনসমূহৰ কাৰণ যেতিয়াই বনাঞ্চল ধ্বংস কৰা হয় তাত যি থকা মাটি সেই মাটি দুৰ্বল হৈ পৰে আৰু তাৰ ফলতে সৃষ্টি হয় এনেবোৰ ভূমিস্খলনৰ যি সাংঘাতিক ধৰণে ক্ষতি সাধন কৰে সাধাৰণ জনতাৰ যদিও বা তাৰ পৰা কিছু সংখ্যক মানুহক আঁতৰাই আনিব পৰা হয় কিন্তু আমি দেখিছোঁ যে সকলোৰে বাবে সম্ভৱ নহয় শেষ মুহূৰ্তত যদিও ৱাইনাডত ইতিমধ্যে কোৱা হৈছে যে আগতীয়াকৈ তেওঁলোকে আগজাননী দিছিলে কিন্তু তেনেধৰণৰ কোনো উপলব্ধি মানুহৰ মাজত ইমান সোনকালে অনাটো সম্ভৱ হৈ নপৰে কেতিয়াবা যে ইমানখিনি ৰাইজৰ মাজত সজাগতা আনিব ইমানখিনি মানুহক তেওঁলোকে জনাব পাৰে যে তাত এতিয়া ভূমিস্খলন হ'ব আৰু খুব এনেধৰণৰ এটা মাত্ৰাত সংঘটিত হ'ব যে শ শ লোকে নিজৰ প্ৰাণ হেৰুৱাব গতিকে আমি দেখিছোঁ সাংঘাতিক ধৰণৰ এটা ক্ষতি এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগসমূহে বিগত কেইবাবছৰে আমাৰ সমগ্ৰ ভাৰতবৰ্ষত সৃষ্টি কৰিছে আৰু তাৰ বাবে ক'ৰবাত কিন্তু আমি মানুহ হিচাপেও বহু দূৰলৈকে জগৰীয়া সাংঘাতিক ধৰণে হ্ৰাস হোৱা বনাঞ্চল যি মাটিৰ যি শক্তি সেই মাটিৰ শক্তিক দুৰ্বল কৰি তুলিছে যাৰ বাবে ভূমিস্খলনৰ দৰে ঘটনা সংঘটিত হৈছে সলনি হোৱা যি টেম্পাৰেচাৰ বা বায়ুমণ্ডলৰ যি তাপমাত্ৰা সেই তাপমাত্ৰা যিহেতু সলনি হৈছে সেই তাপমাত্ৰা সলনি হোৱাৰ বাবেও এনেধৰণৰ ক্লাউড বাৰ্ষ্টৰ ঘটনা সংঘটিত হৈছে গতিকে অনাগত সময়ত আমিও আচলতে মানুহ হিচাপে এই এনেধৰণৰ দুৰ্যোগসমূহ এৰাই চলিবৰ বাবে সচেতন হোৱাটো জৰুৰী ধন্যবাদ